নমস্কাৰ, সকলোকে স্বাগতম জানাইছো ইউটিউব চেনেল কুমাৰ বসন্ত অসমলৈ। আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এইটো ভিডিঅ'ত। সেইটো হৈছে যে যিসকলৰ পেন নাম্বাৰ লগত আধাৰ কাৰ্ড সংযোগ কৰা নাই সেইসকলৰ বাবে 2021 চনৰ যি 31 মাৰ্চ আছিলে লাষ্ট ডেটটো, মানে আধাৰ নাম্বাৰৰ লগত পেন কাৰ্ডটো সংযোগ কৰিব লাগে, সেই ডেটটো 2021 চনৰ 30 জুনলৈ এক্সটেণ্ড কৰি দিছে। আপোনালোকক মই পোনে পোনে টুইটাৰত দিয়া এই ইনফৰ্মেশ্যনটো দেখুৱাইছোঁ। ইনকাম টেক্স ইণ্ডিয়াই এইটো দেখুৱাই দিছে। এইটো স্পষ্টকৈ উল্লেখ কৰিছে যে যিটো আধাৰ নাম্বাৰৰ লগত পেন নাম্বাৰটো লিংকিং কৰাৰ যিটো লাষ্ট ডেট আছিলে 31 মাৰ্চ 2021, সেইটো এক্সটেণ্ড কৰি পেলাই 2021 চনৰ 30 জুনলৈকে সময়সীমাটো বৃদ্ধি কৰি দিছে। এইটো কোভিড-19ৰ যিটো পেণ্ডেমিক অৱস্থা সেইটোৰ কাৰণে এইটো বঢ়াই দিছে। ইতিপূৰ্বেও এই যিটো পেন নাম্বাৰৰ লগত আধাৰ নাম্বাৰ সংযোগৰ কথাটো বহুকেইবাৰ কোভিড-19ৰ কাৰণে বঢ়াই দিয়া হৈছিলে আৰু শেষত 30 তাৰিখৰ এইটো মানে শেহতীয়া খবৰ 31 তাৰিখৰ দিনাখনলৈকে আছিলে ডেটটো। আমাৰ 31 মাৰ্চত এইটো খবৰ আহি পৰিছে। গতিকে 31 মাৰ্চ তাৰিখলৈকে যি শেষ সীমা আছিলে সেই সীমাটো 3 মাহ আকৌ বঢ়াই দিলে। গতিকে এইটোৱে হ'ল গুৰুত্বপূৰ্ণ খবৰ। খবৰটো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক। যদিহে আপুনি আপোনাৰ আধাৰ নম্বৰৰ লগত পেন নম্বৰ সংযোগ কৰা নাই তেতিয়াহ'লে 30 জুনৰ আগতে লিংকিং কৰিবলৈ চেষ্টা কৰক। এইটো ইনকাম টেক্স ইণ্ডিয়াৰ ফালৰ পৰা জনাইছে। ধন্যবাদ। জয় অসম।